হেল্ল' ৰাজশ্ৰী, কি খবৰ? একদম ধুনীয়া। ভয় লাগিছে নেকি? নাই লাগা, তই বিন্দাছ, তোৰ ভয় নালাগে। আৰু এইফালে আপোনালোকৰ মৰম অভিনেত্ৰী প্ৰিয়ংকা বৈশ্য, প্ৰিয় বৈশ্য। আৰু এইফালে আছে জানবী, কেনেকুৱা ভয় লাগিছে নেকি? অলপ অলপ, নাই একো ভয়, তাই বিনচি ভেৰি বিন্দাছ। তাই গাটো বেয়া যদিও ধুনীয়াকৈ আহিছে, ধুনীয়াকৈ কোঅপাৰেট কৰিব, তই একদম বিন্দাছ কৰ। তাই চাইহে দিব, বলতে দেখিবা প্ৰব্লেম হ'লে দেই। হাঁ দিয়া, কৰা ধুনীয়াকৈ। মেকআপ চলি আছে গম পাইছেই, তাৰ মাজতে দেখিছে অকণমান চাই চাই না। চাহ আহি গ'ল, এতিয়া চাহ খোৱা টাইম, অকণমান চাহ খাই লওক, তাৰপাছতে কথা পাতি আছোঁ। আমাৰ ফাৰ্ষ্ট অৰ্ডাৰ আহি গ'ল। এইখিনিতে কওক ৰাইজে, ৰাজশ্ৰী হেয়াৰষ্টাইলটো কেনেকুৱা পাইছে আৰু ফুলখিনি কেনেকৈ লগোৱা, কেনেকুৱা পাইছে কমেণ্ট কৰি ক'ব। আৰু চাই থাকক ভিডিঅ'খন, স্কিপ নকৰাকৈ। দেখিছে মাংটিকা লগাইছে নিভাই, আৰু সকলোখিনি হৈ আছে। ছেকেণ্ড অৰ্ডাৰ, খোৱা বোৱা আজি একদম তুংগত আৰু ব্যৱস্থা। আৰু হেল্ডি, ৱাটাৰমেলন পপাটো হৈ গ'ল। হেল্ডি মানুহজনী অলপ, মই অলপ বিগ বছ চোৱাত ব্যস্ত হৈ আছিলো, অকমান এডিকশ্যন আছে বিগ বছৰ প্ৰতি। হেল্ডি মানুহৰ আনহেল্ডি বস্তুৰ লগত যে অলপ, এইটো তাৰ বিগ বছ। অ'কে, ৱাটাৰমেলন জুচ খাইছো কাৰণে আজি দাই কি খাইছো দা, তাই চকলেট চেক, তাই হেল্ডি চকলেট চেক খাইছো। বা হেল্ডি দিয়াৰ চকলেট চেক কেতিয়া পৰা হেল্ডি হোৱা হ'ল মই গমে তাকে আজি গম পালো। অলপ পিছতে ওলাই যাব, কি কথা। দিয়া দিয়া, এনজয় ইয়াৰ ড্ৰিংকস। আজি শুনো ৰাইটাৰ চাগে সোনকালে, আজি অকণ হৈছে খাই লৈ ভাল, কালি খাবলৈ নাপালোঁ ইমান দৌৰা দৌৰি। এয়া দীপাংকৰ আহিলে আকৌ আমাৰ মাজত উপস্থিত। ইনডোৰ ফটোখিনি লোৱা হৈ গ'ল, এতিয়া প্ৰিৰ ইনডোৰ ফটোখিনি শ্বুট কৰি আছে, তাৰপিছত আমি আউটডোৰ কেইখনমান তুলিবলৈ যাম। গতিকে চাই থাকক কেনেকুৱা লাগিছে, প্ৰিক কমেণ্ট কৰি ক'ব দেই। মানে আউটডোৰ শ্বটখিনিৰ কাৰণে আমাৰ গেটৰ বাহিৰতেই লৈ আছো, অকণ দেখাইছো। নহ'লে সদায় মাৰিব লগা হয়। ৰিল বনাব ইমান দূৰৰ পৰা আহি আছে একদম শ্বুট কৰি কৰি, হেৰি যাব, ৱাল পাৰ হৈ যাব এতিয়া ফাইনেল। পৰ্দা কালাৰটো ভাল আহেনে ফটো মাৰিলে? পৰ্দা কালাৰটো অফ কালাৰ যে, অকণমান
সেইটোৱে আৰু আমি মানে কি সদায় যেতিয়া ব্লগ বনাও আমি আমি ফটোসকল আছে সকলো কথাই ক'ব লাগিব আজি তোমাৰ বিয়া কেতিয়া আকৌ লগ কাম কৰিম লগ পাম আহি থাকিবা আজিলৈকে প্ৰিয়ৰ একো কাম কৰা নাছিলো বাকী তাইৰ মুখটো উখাবলৈ ইগনোৰ কৰক তাইৰ প্ৰতি এটা মোৰ এটা মিছকনচেপশ্যন আছিলে হয়তো বহুজনৰে আছে সেইটো আপোনালোকে মই নকওঁ যে অনুভৱ কৰিব পাৰিছে চাগে মই কি ক'ব বিচাৰিছো কিন্তু আজি মই কাম কৰি টোটেলি এখন বেলেগ পৃথিৱীত আছিলো আৰু বেলেগ পৃথিৱীত বহুত ভাল লাগিল নিশ্চয় লগ পাম আকৌ আহিবা ভিডিঅ'টো এইখিনি এণ্ড কৰো তোমাক নেক্সট ভিডিঅ' লগ পাম বাই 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 থেংক ইউ